নমস্কাৰ মই নকল স্বাগত কৰিছোঁ জ্যোতিক পেট এছ'চিয়েশ্যন অসমলৈ আৰু বৰষুণৰ দিন ষ্টাৰ্ট হৈ গৈছে আৰু বৰষুণৰ দিনত কেনেকৈ কেয়াৰ ল'ব মোৰ হিচাপত মই কিছু আপোনালোকক পৰামৰ্শ দিব বিচাৰিছোঁ ডগৰ চাওক বৰষুণৰ দিনত ডগৰ ভেকচিন দিয়াটো নিতান্ত প্ৰয়োজনীয় যদি আপুনি পাপি লৈ আছে ফাৰ্ষ্ট টাইমৰ কাৰণে পাপি ঘৰত আনি আছে নাইবা ৰাখিবৰ কাৰণে কোনো ডগ লৈ আছে আপুনি এনেকুৱা ধৰণৰ পাপি চাওক যিবিলাক বহুত বেছি সৰু নহয় যদি আপুনি কেয়াৰ কৰিব পাৰে আগতে ৰাখা এক্সপিৰিয়েঞ্চ আছে তেতিয়া বেলেগ কথা বাট যদি ফাৰ্ষ্ট টাইমৰ কাৰণে ডগ লৈ আছে চ' চাওঁতে অলপ এনেকুৱা ধৰণৰ পাপি চাব যিবিলাকৰ মোটামুটি ধৰক 2 মাহৰ ওচৰা ওচৰি এজ হৈছে যাক আপুনি ধুনীয়াকৈ ভেকচিন কৰিব পাৰে আৰু যদি ক'ৰবাত ভেকচিন কৰা পাপি পায় তেতিয়াতো খুবেই ভাল কিন্তু ভেকচিন কৰা বুলি কয় চাৰ্টিফিকেট চাই ল'ব আপুনি জেনুইন ডক্টৰ দ্বাৰা ভেকচিন কৰিছে নে নাই সেইটো চোৱাটো নিতান্তই মানে দৰকাৰী নাইবা প্ৰয়োজনীয় চাওক এই এনেকুৱা দিনত কি হয় বৰষুণৰ দিনত কি হয় বহুত বেছি ধৰণৰ বীজাণুবিলাক কিছুমান বেক্টেৰিয়া ভাইৰাছ হয় যেনেকৈ পানী জমা থাকে সকলো জেগাতে ধৰক ঘাঁহনি আছে নাইবা বন আছে আপোনাৰ দুপৰি বন আছে চোতালত আপোনাৰ প্লে'গ্ৰাউণ্ডত এতিয়া ডগটো তাত যায় আৰু তাত ধৰক স্নেইলছ হ'ব পাৰে শামুক হ'ব পাৰে যিকোনো ধৰণৰ পোক হ'ব পাৰে সেইবিলাক ধৰক তাৰ ভৰিত লাগিব তাৰ নখত লাগিব নখৰ ছাইডত লাগিব তাৰ নোমত লাগিব চুলিত লাগিব চ' সেনেকৈ বহুত ধৰণৰ পোক পতংগ লাগি আহিব পাৰে তাৰ কাৰণে কি ডগটো আপুনি যেতিয়া বাহিৰত খেলাই ধূলাই আনিব তাৰ আগতে ঘৰত সোমোৱাৰ আগতে অলপ ভালকৈ তাক চাফ চিকুণ কৰি ল'ব কাৰণ আপোনাৰ ডগটো হয়তো কাৰোবাৰ বিচনাতো উঠিব পাৰে বাচ্ছাৰ লগতো খেলিব পাৰে ডাঙৰ মানুহৰ লগতো খেলে তো তাৰ পৰা তেওঁলোকৰ গাটো আহিব পাৰে নাইবা যিবিলাক ধৰক ভাইৰাছ নাইবা ইনফেকশ্যন ধৰক ডগন নহয় মানুহৰ হৈ যাব পাৰে তো সেইকাৰণে ভেকচিন দিয়াটো নিতান্ত প্ৰয়োজনীয় বাহিৰত যাতে কোনো সেনেকুৱা ধৰণৰ বেমাৰ চেমাৰ লাগিব নোৱাৰে তাৰ কাৰণে যদি পাৰে ভেকচিনটো দি ল'ব যদি বয়স হৈছে আৰু যদি হোৱা নাই তেতিয়াহ'লে মাৰ্কেটত পেট শ্বপত ভেটত তাতে বহুত ধৰণৰ ধৰক আপুনি পাউডাৰ পাব কিছুমান স্প্ৰে' পায় মাইট স্প্ৰে' পায় মাইট পাউডাৰ পায় বছ বোলা এটা মাইট পাউডাৰ আছে স্প্ৰেও আছে সেইটো ইউজ কৰিব পাৰে ডগটো বাহিৰৰ পৰা অনাৰ পিছত অলপ ড্ৰাই কৰি মুচি পানী চানী মুচি আপুনি হেৰি কৰিব চাওক ডগ থাকিলে বাহিৰত যাবই খেলিবই চ' সেইটো ৰখাব নোৱাৰে কিন্তু তাৰ কাৰণে যিখিনি প্ৰিকশ্যন ল'ব লাগে মানে যোৱাৰ আগতে যিখিনি প্ৰিকশ্যন ল'ব লাগে সেইখিনি কৰি লোৱাটো নিতান্ত প্ৰয়োজনীয় আৰু হেল্ডি ফুড দিব সদায় যিমান পাৰে ড্ৰাই ফুড দিব ট্ৰাই কৰিব বহুত বেছি মাংসজাতীয় নাইবা এনেকুৱা জাতীয় খাদ্য নিদিব যিকোনো পেটৰ প্ৰব্লেম হ'ব পাৰে নাইবা তেনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে ঠাণ্ডা বস্তু মোৰ হিচাপত কম দিয়াটোৱে ভাল পানী বেছিকৈ দিব যদি ইউৰিনেশ্যন ভালকৈ হৈ থাকে তেতিয়াহ'লে যিবিলাক থাকে ভাইৰাছ চাইৰাছ কিবা লাগিলে সেইবিলাক ওলাই যায় কোনো ইছ্যু নাই বাট যেতিয়া পাপি লয় আপোনাৰ ঘৰত ধুনীয়াকৈ আপোনাৰ লগত থকাৰ কাৰণে খেলাৰ কাৰণে আপোনাৰ বাচ্ছাৰ লগত ঘৰৰ ফেমিলি মেম্বাৰৰ লগত তাৰ কাৰণে ডগটো হেল্ডি থকা ফিট থকাটো নিতান্ত প্ৰয়োজনীয় তাৰ কাৰণে ভেকচিনটো দি ল'লে খুবেই ভাল ফাৰ্ষ্ট ভেকচিন 7-in-1 নাইবা 9-in-1 ভেকচিনটো দি ল'ব তেতিয়া কোনো ধৰণৰ ইছ্যু হোৱাৰ প্ৰব্লেম নাথাকে আৰু ধৰক বৰষুণৰ লগতে বতাহো মেলি থাকে চ' পাৰ্ভ চাৰ্ভ হোৱাৰো চান্সেছ থাকে তো সেইকাৰণে নিতান্তই প্ৰয়োজনীয় চ' সেইকাৰণে নেক্সট টাইম যেতিয়া ডগটো লয় নাইবা ডগ আপুনি বাহিৰত খেলা ধূলাৰ কাৰণে লয় এইখিনি সাৱধানতা অলপ অৱলম্বন কৰিব তেতিয়া আপোনাৰ ডগ নিশ্চয় হেল্ডি থাকিব ফিট থাকিব আৰু আপোনাৰ লগত সদায় বহুত ধুনীয়াকৈ এনেকৈ এনজয় কৰি খেলি বাগি থাকিব